আপনার বাৰু বেংক পাসবুকৰ হৈতে আধাৰ কাৰ্ডখন লিংক আছে নাই? যদি নাই তেন্তে আপোনাৰ বাবে এই ভিডিঅ'খন অতিকৈ প্ৰয়োজনীয় হ'ব, কিয়নো আজিৰ এই ভিডিঅ'ৰ জৰিয়তে মই দেখুৱাই দিম অসমৰ সৈতে ভাৰতবৰ্ষৰ যিকোনো বেংক হওক আপোনালোকে ঘৰতে বহি এই আধাৰ কাৰ্ডৰ লগত আপোনালোকে লিংক কৰি ল'ব পাৰিব। সেইবাবে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈ চাই থাকিব আৰু ভিডিঅ'টো শেষলৈ নোচোৱাকৈ আপোনালোকে এপ্লাই নকৰিব, কিয়নো মেইন পইণ্টটো এৰি গ'লে আপোনালোকে এপ্লাই কৰক যদি কিবা ভুল কৰে আপোনালোকৰ পুনৰ ৰিজেক্ট হ'ব পাৰে। সেইবাবে ভিডিঅ'টো শেষলৈ চাই আপোনালোকে এপ্লাই কৰিব। সেইবাবে প্ৰথমে আপোনালোকে মোবাইল বা লেপটপৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব, ওপেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব এইদৰে মই লিখাৰ দৰে NPCI এইবুলি লিখি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো ৱেবছাইট আহিব NPCI বুলি এই প্ৰথম ৱেবছাইটতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, তাৰপিছত চাবৰে এইদৰে ইণ্টাৰফেচ আহি যাব। ইয়াত আপোনালোকে কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা ইয়াত যে এটা ছেকেণ্ড অপশ্যনটো আছে আপোনালোকৰ কনজিউমাৰ, আপোনালোকে এই ছেকেণ্ড অপশ্যনটো কনজিউমাৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ওপৰফালে অলপ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ ইয়াত চাবৰ পুনৰ কেইবাখনো অপশ্যন আহিব। ইয়াৰ পৰা আপোনালোকে ভাৰত আধাৰ চেণ্ডিং আছে যে এই অপশ্যনটোত ক্লিক কৰিব। মই ভাৰত আধাৰ চেণ্ডিং অপশ্যনটোত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকে পুনৰ আকৌ অলপ সময় ৱেইট কৰিব, তাৰপিছত চাব পাৰে। এতিয়া তাৰ আগতে আমি এপ্লাই কৰাৰ আগত আপোনালোকে সৰু এটা কথা ক'ব গৈছোঁ। ইয়াত কিন্তু আপোনালোকে 8 মিনিটৰ আগত কমপ্লিট কৰিব লাগিব এপ্লাই প্ৰচেছ। ইয়াত চাব পাৰিছে প্ৰথমে ইণ্টাৰ ইয়াৰ আধাৰ কাৰ্ড, ইয়াত আপোনাৰ 12-digit আধাৰ নম্বৰটো দি দিব। দিয়াৰ পিছত ৰপ্তৰ পৰা ইয়াত ৰিকুৱেষ্ট ফৰ আধাৰ, ইয়াত দুটা অপশ্যন আছে চেণ্ডিং আৰু ডিচেণ্ডিং। আপোনালোকে প্ৰথম অপশ্যনটো আছে যে চেণ্ডিং, এই অপশ্যনটো ছিলেক্ট কৰিব। তাৰপিছত ছিলেক্ট ইয়াৰ বেংক, এতিয়া এই অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰি দিলে আপোনাৰ বেংকসমূহ আহি যাব। এতিয়া আপুনি যোনটো বেংক হয় ভালদৰে চাই ছিলেক্ট কৰিব, অন্যথা আপোনালোক যদি নাহে তেন্তে আপোনালোকে টাইপ কৰিব যোনটো বেংক হয় সেই বেংকৰ নামটো। তাৰপিছত তলফালে আহিব, তলফালে ইয়াত এটা অপশ্যন চাব পাব চেণ্ডিং টাইপ। এতিয়া আপুনি প্ৰথমটো অপশ্যনটো আছে যে ফ্ৰেছ চেণ্ডিং, এই অপশ্যনটো আপোনালোকে ছিলেক্ট কৰি ল'ব। এই অপশ্যনটো ছিলেক্ট কৰাৰ পিছত পুনৰ তলফালে আহিব, তলফালে আহি এতিয়া আপোনাৰ ইয়াত আছে একাউণ্ট নম্বৰ। এতিয়া আপোনাৰ যোনখন পাছবুকৰ একাউণ্ট নম্বৰ আছে সেই একাউণ্ট নম্বৰটো ইয়াত দি দিব। একাউণ্ট নম্বৰটো দিয়াৰ পিছত পুনৰ আকৌ কনফাৰ্ম কৰিবৰ কাৰণে একাউণ্ট নম্বৰটো পুনৰ আকৌ ইয়াত দি দিব। তাৰপিছত আপোনালোকে তলফালে আহি ইয়াত এটা বক্স পাব, এই বক্সটো আপোনালোকে টিক লগাই দিব। টিক লগোৱাৰ পিছত পুনৰ আকৌ তলফালে আহিব আৰু এটা বক্স পাব, এই বক্সটো আপোনালোকে টিকটো লগাই দিব। তাৰপিছত তলফালে আহিব, তলফালে আহি ইয়াত এটা ছিকিউৰিটি কোড মানে কেপচা চাব, এই কেপচাত আপোনালোকে এণ্টাৰ এব কেপচা আছে এই অপশ্যনটো বহাই দিব। বহাই আপোনালোকে তলফালে আহিব, দুটা অপশ্যন পাব। ইয়াৰ পৰা আপোনালোকে যে লেফ্ট চাইডত আছে প্ৰচিড, জাষ্ট আপোনালোকে প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ তুৰন্ত আপোনালোকৰ এই যোনখন বেংকৰ লগত লিংক কৰিছে সেই বেংকৰ লগত সৈতে অতি সহজে আপোনাৰ লিংকটো হৈ যাব। আৰু ভিডিঅ'টো শেষত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধু বান্ধৱসকললৈ চেণ্ড কৰি দিব আৰু এই পৰ্টেললৈ আহি পেলাই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই পৰ্টেললৈ আহিব পাৰিব। আজিলৈ ইমানটো শুনিছোঁ, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।